মানে কি টিপিটো মানে নাগালান টিপি লাগে বুলি কৈছে কিন্তু নাগালান টিপিটো টিপিটো অলরেডি আছে আমাৰ ওচৰত কিন্তু মানে কি আমাৰ ওচৰত মানে কি ফটো কপি আছে অনলাইন দিছে টিপিটো হেতু কাৰণ মানে কি অনলাইন টো একসেপ্ট নকৰে হার্ড কপিটো লাগে বুলি গাড়ী গিটা ৰখাই দিছে হয় এই মুদৰ মানে কি আমাৰ যা বহুত অসুবিধা হৈছে তাৰ মানে কি এটো আমাৰ নিজৰ যা ইলাকা নিজৰ ৰাজ্যৰ আমি যা নিজে নিজৰ টিপি গাড়ী চলাই আছো তাতো আহি পিনে মানে নগাই পাহাৰপা নামে ইয়াত আহি গাড়ী বন্ধ কৰিবলৈ ক'ত সাহস পালে এতিয়া এইডোখৰ চন্দনপুৰ হয় এইটো আমাৰতো অসমৰ এলেকা এতিয়া আমি মেপত চাৰ্চ কৰিলেও এইটো অসমৰ বুলিয়ে দেখায় কিন্তু মানে নগাই ক'ত হাঁহ পাইছে এনেকৈ আহি আৰু গাড়ী ৰখাই থৈছে এতিয়া বৰ্তমান এতিয়া দিনটোতো গ'লেই মানে কি টিপিটো মানে নাগালান টিপি লাগে বুলি কৈছে কিন্তু নাগালান টিপিটো টিপিটো অলরেডি আছে আমাৰ ওচৰত কিন্তু মানে কি আমাৰ ওচৰত মানে কি ফটো কপি আছে অনলাইন দিছে টিপিটো সেইটো কাৰণে মানে কি অনলাইন টো একসেপ্ট নকৰে হার্ড কপিটো লাগে বুলি গাড়ী গিটা ৰখাই দিছে হয় এই মুদৰ মানে কি আমাৰ এতিয়া বহুত অসুবিধা হৈছে তাৰমানে কি এইটোতো আমাৰ নিজৰ এতিয়া ইলাকা নিজৰ ৰাজ্যৰ আমি এতিয়া নিজে নিজৰ টিপি গাড়ী চলাই আছো তাতো আহি পিনে মানে নগাই পাহাৰপা নামে ইয়াত আহি গাড়ী বন্ধ কৰিবলৈ ক'ত সাহস পালে এতিয়া এইডোখৰ চন্দনপুৰ চন্দনপুৰ হয় এইটো আমাৰতো অসমৰ এলেকা এতিয়া আমি মেপত চাৰ্চ কৰিলেও এইটো অসমৰ বুলিয়ে দেখায় কিন্তু মানে নগাই ক'ত হাঁহ পাইছে এনেকৈ আহি আৰু গাড়ী ৰখাই থৈছে এতিয়া বৰ্তমান এতিয়া দিনটোতো গ'লেই মানে কি টিপিটো মানে নাগালান টিপি লাগে বুলি কৈছে কিন্তু নাগালান টিপিটো টিপিটো অলরেডি আছে আমাৰ ওচৰত কিন্তু মানে কি আমাৰ ওচৰত মানে কি ফটো কপি আছে অনলাইন দিছে টিপিটো সেইটো কাৰণে মানে কি অনলাইন টো একসেপ্ট নকৰে হার্ড কপিটো লাগে বুলি গাড়ী গিটা ৰখাই দিছে হয় এই মুদৰ মানে কি আমাৰ এতিয়া বহুত অসুবিধা হৈছে তাৰমানে কি এইটোতো আমাৰ নিজৰ এতিয়া ইলাকা নিজৰ ৰাজ্যৰ আমি এতিয়া নিজে নিজৰ টিপি গাড়ী চলাই আছো তাতো আহি পিনে মানে নগাই পাহাৰপা নামে ইয়াত আহি গাড়ী বন্ধ কৰিবলৈ ক'ত সাহস পালে এতিয়া এইডোখৰ চন্দনপুৰ চন্দনপুৰ হয় এইটো আমাৰতো অসমৰ এলেকা এতিয়া আমি মেপত চাৰ্চ কৰিলেও এইটো অসমৰ বুলিয়ে দেখায় কিন্তু মানে নগাই ক'ত হাঁহ পাইছে এনেকৈ আহি আৰু গাড়ী ৰখাই থৈছে এতিয়া বৰ্তমান এতিয়া দিনটোতো গ'লেই